ইনি বলিউডতে পৰিণত হৈছে সমগ্ৰ অসম। কংগনা ৰাণাৰ নতুন ছবি ইমাৰ্জেঞ্চি শ্বুটিং চলি আছে বোকাখাটৰ নিকৰিঘাটৰ। আমি দৃশ্য দেখুৱাইছোঁ পোনপটীয়াভাৱে নিউজ লাইভৰ দৰ্শকক, আৰু বোকাখাটৰ নিকৰিঘাটৰ পৰা পোনপটীয়া আমি সম্প্ৰচাৰ দেখুৱাইছোঁ। কংগনা ৰাণাত নিউজ লাইভৰ কেমেৰা ইতিমধ্যে বন্দী হৈছে। নতুন ছবি তেওঁৰ আহিবলগীয়া যি নতুন ছবি ইমাৰ্জেঞ্চি শ্বুটিং চলি আছে, এতিয়া অসম আচলতে মিনি বলিউডলৈ পৰিণত হৈছে। এফালে যদি ফাইটাৰ নামৰ ছবিখনৰ শ্বুটিঙৰ বাবে তেজপুৰত শ্বুটিং চলি আছে, ইতিমধ্যে ঋত্বিক ৰোশন, অনিল কাপুৰ, দীপিকা পাডুকন আহি উপস্থিত হৈছে তেজপুৰত। আনফালে বোকাখাটৰ বিভিন্ন লোকেশ্যন নিকৰিঘাট দেখুৱাইছে। বোকাখাটৰ অতি ভিতৰুৱা এক গ্ৰামাঞ্চলৰ পৰিৱেশ দিয়াৰ চেষ্টা কৰি আছে। আৰু তেওঁৰ যি টীম, বিশাল টীম, 10খনকৈ ভেনিটি ভান আৰু প্ৰায় 500ৰো অধিক যি তেওঁলোকৰ কলাকুশলী তথা তেওঁলোকৰ কৰ্মচাৰীক লৈ ইতিমধ্যে বোকাখাটৰ নিকৰিঘাটত এয়া কংগনা ৰাণাৱতে নতুন ছবিৰ শ্বুটিং কৰি আছে, ৰিহাৰ্চেল কৰি আছে। নিউজ লাইভৰ এক্সক্লুজিভ দৃশ্য কেমেৰাত আমি দেখুৱাইছোঁ বোকাখাটৰ নিকৰিঘাটৰ পৰা। আমি পোনপটীয়াভাৱে নিউজ লাইভৰ দৰ্শকক দেখুৱাইছোঁ। বিশাল টীম লৈ ইতিমধ্যে বোকাখাটৰ নিকৰিঘাটত তেওঁৰ আহিবলগীয়া কংগনা ৰাণাৱতৰ বলিউডৰ মুহময়ী অভিনেত্ৰী কংগনা ৰাণাৱতৰ নতুন ছবিৰ শ্বুটিং ইমাৰ্জেঞ্চিৰ বাবে ইয়াত চলি আছে। আমি পোনপটীয়াভাৱে নিউজ লাইভৰ দৰ্শকক দেখুৱাইছোঁ। ইতিমধ্যে কটকটীয়া নিৰাপত্তা ব্যৱস্থা, যথেষ্ট লোক আহিছে এই শ্বুটিং চাবলৈ, আৰু শ্বুটিং চাবলৈ যথেষ্ট ভিৰ কৰিছে। আমি পোনপটীয়াভাৱে নিউজ লাইভৰ দৰ্শকক দেখুৱাইছোঁ। বহু লোক ইতিমধ্যে ঢাপলি মেলি আহিছে। কদমদম পৰিৱেশ বোকাখাটৰ নিকৰিঘাটত এক সুন্দৰ লোকেশ্যনত আমি দেখুৱাইছোঁ কংগনা ৰাণাৱত বলিউডৰ মুহময়ী অভিনেত্ৰী কংগনা ৰাণাৱত নিউজ লাইভৰ কেমেৰাত বন্দী হৈছে। আৰু তেওঁ নতুন আহিবলগীয়া যি ছবি, সেই ছবিৰ শ্বুটিং বৰ্তমান ইয়াত চলি আছে। বোকাখাটৰ বিশাল টীম ক্ৰেন লৈ অহা হৈছে, বিশাল টীম লৈ অহা হৈছে। আৰু তাৰ মাজত কংগনা ৰাণাৱতত দেখা গৈছে নিউজ লাইভৰ কেমেৰাত ইতিমধ্যে বন্দী হৈছে। আমি পোনপটীয়াভাৱে নিউজ লাইভৰ দেখুৱাইছোঁ। এক বিশাল টীম চৌদিশে তেওঁলোকৰ যি টীম, সেই টীম দেখা গৈছে। আৰু লগতে স্থানীয় ৰাইজে যথেষ্ট ভিৰ কৰিছে আৰু এক গ্ৰামাঞ্চলৰ পৰিৱেশ দিয়াৰ চেষ্টা কৰিছে। বিভিন্ন খেৰী ঘৰ ইয়াত সজা হৈছে আৰু ক্ৰেন লৈ অহা হৈছে, ইয়াত গৰু গাড়ী লৈ অহা হৈছে। আৰু এই যি শ্বুটিং, সেই শ্বুটিং কেইদিনমানৰ পিছত যি তেওঁ আহিবলগীয়া যি ছবি, সেই ছবিত কংগনা ৰাণাৱতক সকলোৱে দেখা পাব। বোকাখাটৰ এক সুন্দৰ ঠাই ছবিৰ শ্বুটিং সমগ্ৰ বিশ্বই দেখা পাব। আমি বোকাখাটৰ পৰা পোনপটীয়াভাৱে নিউজ লাইভৰ দৰ্শকক দেখুৱাইছোঁ কংগনা ৰাণাৱতৰ নতুন ছবি ইমাৰ্জেঞ্চি শ্বুটিং। কংগনা ৰাণাৱতক পুনৰ আমি দেখুৱাবলৈ অনুৰোধ কৰিম, যিহেতু তেওঁ বৰ্তমান শ্বুটিঙত ব্যস্ত হৈ আছে। আমি পোনপটীয়াভাৱে নিউজ লাইভৰ দৰ্শকক দেখুৱাইছোঁ এয়া কংগনা ৰাণাৱতৰ নতুন ছবি ইমাৰ্জেঞ্চিৰ বাবে তেওঁ বোকাখাটৰ অতি ভিতৰুৱা যি নিকৰিঘাট, সেই নিকৰিঘাটত আহি উপস্থিত হৈছে। বৰ্তমান ছবিৰ শ্বুটিং চলি আছে, ৰিহাৰ্চেল চলি আছে। যথেষ্ট লোকে ভিৰ কৰিছে ছবিৰ শ্বুটিং চাবলৈ। আৰু স্থানীয় যুৱক আছে, যুৱকসকলে যথেষ্ট কংগনা ৰাণাৱতক চাবলৈ আহিছে ন? অঁ, চাবলৈ আহিছে, ভালে লাগিছে। ভালে লাগিছে, মানুহ হৈছে, বহুত হৈছে, ভালেই লাগিছে। ঢাপলি মিলি আছে, কোলাত কেঁচুৱালৈ সকলো ঢাপলি মিলি আছে। যথেষ্ট ভিৰ দি বাটবোৱা অৱস্থা বোকাখাটৰ নিকৰিঘাট, আৰু যথেষ্ট লোকে ভিৰ কৰিছে। গছত উঠি যদি কোনোবা আছে, গাড়ীৰ ওপৰত উঠি কংগনা ৰাণাৱতক চাবলৈ চেষ্টা কৰিছে ওচৰৰ পৰা। বাইদেউ চালে নাই, দেখিলে নাই বাইদেউ, কেনেকুৱা লাগিছে? ভাল লাগিছে, বহুত ভাল লাগিছে। কোলাত কেঁচুৱালৈ কংগনা ৰাণাৱতক চাবলৈ যথেষ্ট লোকে ভিৰ কৰিছে। পোনপটীয়াভাৱে নিউজ লাইভৰ দৰ্শকক আমি দেখুৱাইছোঁ এনেদৰে বোকাখাটৰ নিকৰিঘাটত বৰ্তমান শ্বুটিং অব্যাহত আছে কংগনা ৰাণাৱতৰ নতুন ছবি, আহিব লগা ছবি ইমাৰ্জেঞ্চিৰ।